নমস্কাৰ ডিজিটেল আছামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত আমি আলোচনা কৰিম এৱাৰ্ডছ এণ্ড অনাৰ্চ টু থাউজেণ্ড এণ্ড টুৱেণ্টি সম্পৰ্কে হয় গুৱাহাটী ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেন্স একজামৰ যিখন চিলেবাছ তাত আপোনালোকে চাব জেনেৰেল নলেজত কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যনছ আহিব গতিকে কাৰেণ্ট এফেয়াৰ্ছ বুলি টপিক এটা দিয়া আছে গতিকে কাৰেণ্ট এফেয়াৰ্চৰ বাবে আপোনালোকে জানুৱাৰী মাহৰ পৰা আপ টু অক্টোবৰ তাকেকে আপোনালোকে চাব জানুৱাৰীৰ পৰা অক্টোবৰ মাহলৈকে যিমানবিলাক ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ আছে সেইবিলাক আপোনালোকে চাব গতিকে ইয়াত এৱাৰ্ডছৰ ওপৰত কিছু কুৱেশ্যন অহা দেখা যায় যিমানবিলাক এৱাৰ্ড দিয়া হৈছে দুহেজাৰ বিছ চনত সেই এৱাৰ্ডবিলাকৰ ওপৰতো কুৱেশ্যন আহিব পাৰে গতিকে আজিৰ ভিতৰীত আমি এৱাৰ্ডছৰ ওপৰতে আলোচনা কৰিম বিশটা ইম্পৰ্টেণ্ট কুৱেশ্যন আমি আলোচনা কৰিম এই ভিডিঅ'টিত গতিকে ভিডিঅ'ট আপোনালোকে শেষলৈ চাই থাকিব যদি এতিয়াও আগৰ ভিডিঅ'সমূহ চনাই লিংক ডেছক্ৰিপশ্যন বক্সত দি আছে তাৰ পৰা আপোনালোকে আগৰ ভিডিঅ'সমূহ চাব পাৰিব এতিয়া আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি প্ৰথম প্ৰশ্নটো হৈছে হু অ'ন দ্য নবেল প্ৰাইজ টুৱেণ্টি টুৱেণ্টি ইন লিটাৰেচাৰ ছোৱেটে সুধিছে যে দুহেজাৰ বিছ বৰ্ষৰ লিটাৰেচাৰত নবেল প্ৰাইজ কোনে পাইছিলে সাহিত্যত নবেল প্ৰাইজ কোনে পাইছে চাৰিটা অপশ্যন দিয়া আছে মই অপশ্যনবোৰ কৈ নাযাওঁ আৰু বেছি ডিছকাছ নকৰোঁ কাৰণ বেছি দীঘলীয়া হৈ যাব ভিডিঅ'টি কেৱল এনচাৰ্ছবিলাক মই কৈ যাম ছ' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি লুইচ গ্লুক চ' লুইচ গ্লুকে লাভ কৰিছিলে নবেল প্ৰাইজ টুৱেণ্টি টুৱেণ্টি লিটাৰেচৰ বাবে চ' লুইচ গ্লুক আছিলে এমেৰিকান পয়েট আছিলে চ' তেখেতে আনমিষ্টেকেবল পয়েট্ৰিক ভইচৰ বাবে এই এৱাৰ্ড লাভ কৰিছিলে এতিয়া চ' কুৱেশ্যন নম্বৰ টুলৈকে হু অন দ্য নবেল প্ৰাইজ ইন ফিজিক্স টুৱেণ্টি টুৱেণ্টি গতিকে ইয়াতে সুধিছে যে ফিজিক্সত কোনে ন'বেল প্ৰাইজ লাভ কৰিছিলে ফিজিক্স কেটেগৰীত কোনে নবেল প্ৰাইজ লাভ কৰিছিল দুহেজাৰ বিছ বৰ্ষত চ' ইয়াতে চাৰিটা অপশ্যন আছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি ইয়াতে তিনিগৰাকী ব্যক্তিক দিয়া হৈছিলে ফিজিক্সত নবেল প্ৰাইজ চ' তেওঁলোক আছিলে ৰগাৰ পেণ্ড্ৰছ ৰেইন হাৰ্ড জেঞ্জেল আৰু এণ্ড্ৰিয়া গেছ গতিকে এই তিনিগৰাকী ব্যক্তিক নবেল প্ৰাইজ দিয়া হৈছিলে ফিজিক্সত এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ থ্ৰি লৈকে নবেল পিছ প্ৰাইজ টুৱেণ্টি টুৱেণ্টি হেজ বিন এৱাৰ্ডেড টু ছ' শান্তিৰ নবেল বঁটা কাক দিয়া হৈছিলে দুহেজাৰ বিছ বৰ্ষৰ বাবে বা কোনে এই বঁটা লাভ কৰিছিলে ছ' ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি ৱৰ্ল্ড ফুড প্ৰগ্ৰেম যাক ডব্লিউ এফ পি বুলিও কোৱা হয় গতিকে ৱৰ্ল্ড ফুড প্ৰগ্ৰেমে লাভ কৰিছিলে শান্তিৰ নবেল বঁটা দুহেজাৰ বিছ বৰ্ষৰ বাবে এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ ফ'ৰলৈকে হুইটছ অফ দ্য ফলয়িং স্পৰ্টছ বডিজ অ'ন দ্য ৰাষ্ট্ৰীয় খেল প্ৰৎসাহন পুৰস্কাৰ টু থাউজেণ্ড এণ্ড টুৱেণ্টি গতিকে ইয়াতে সুধিছে যে ৰাষ্ট্ৰীয় খেল প্ৰৎসাহন পুৰস্কাৰ কোনে লাভ কৰিছিলে তলত উল্লেখ কৰা আছে চাৰিটা অপশ্যন দিয়া আছে ইয়াৰে কোনটো শুদ্ধ উত্তৰ হ'ব ছ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ আৰ্মি স্পৰ্টছ ইনষ্টিটিউট পুনে গতিকে পুনেত অৱস্থিত আৰ্মি স্পৰ্টছ ইনষ্টিটিউটে লাভ কৰিছিলে ৰাষ্ট্ৰীয় খেল প্ৰৎসাহন পুৰস্কাৰ দুহেজাৰ বিছ বৰ্ষৰ বাবে এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ ফাইভলৈকে হাউ মেনী পিপুল হেভ বিন এৱাৰ্ডেড পদ্ম বিভূষণ ইন টুৱেণ্টি টুৱেণ্টি ইয়াতে সুধিছে দুহেজাৰ বিছ বৰ্ষত পদ্ম বিভূষণ বঁটা কিমানজন ব্যক্তিক দিয়া হৈছিলে কিমানজন ব্যক্তিয়ে পদ্ম বিভূষণ বঁটা লাভ কৰিছে ছ' ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ বি ছেভেন গতিকে সাতগৰাকী ব্যক্তিক দিয়া হৈছিলে বা সাতগৰাকী ব্যক্তিৰ নাম প্ৰকাশ পাইছে পদ্ম বিভূষণ বঁটাৰ বাবে ছ' এতিয়াইছোঁ কুৱেশ্যন নম্বৰ ছিক্সলৈকে নেম দ্য পাৰা এথলেটিক হু অন দ্য ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ড ইন ৰিচেণ্টলি এনাউন্স নেশ্যনেল স্পৰ্টছ এৱাৰ্ডছ টুৱেণ্টি টুৱেণ্টি গতিকে ৰিচেণ্টলি নেশ্যনেল স্পৰ্টছ এৱাৰ্ড ঘোষণা কৰা হৈছে গতিকে ইয়াতে ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ড কোনে লাভ কৰিছিলে পেৰা এথলেটিক কেটেগৰীত চ' ইয়াত অপশ্যন দিয়া আছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি শ্ৰী মাৰিয়াপ্পান টি ছ' মাৰিয়াপ্পান থাংগাভেলু হৈছে ছ' পেৰা এথলেটিক হাই জাম্পাৰ হয় গতিকে আপোনালোকে সেইটো মনত ৰাখিব লাগিব সুধিব পাৰে কি খেলৰ লগত জড়িত হয় গতিকে এথলেটিক হয় হাই জাম্পাৰ আছিলে এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ ছেভেনলৈকে হুইটছ অফ দ্য ফলিং ইণ্ডিয়ান ক্ৰিকেটাৰ অন ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ড ইন দ্য ৰিচেণ্টলি এনাউন্সড নেশ্যনেল স্পৰ্টছ এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি গতিকে ৰিচেণ্টলি যি নেচনেল স্পৰ্টছ এৱাৰ্ড ঘোষণা কৰা হৈছে ইয়াতে ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ড কোনে লাভ কৰিছিলে ক্ৰিকেটত ছ' কোনজন ইণ্ডিয়ান ক্ৰিকেটাৰে ৰাজীৱ গান্ধী খেলৰত্ন এৱাৰ্ড লাভ কৰিছে ছ' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ ৰোহিত শৰ্মা এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ এইটলৈকে হুইচ ফেমাছ স্পৰ্টছ পাৰ্চনছ বাৰ্থডে ইজ চেলিব্ৰেটেড এজ নেশ্যনেল স্পৰ্টছ ডে' এভৰি ইয়েৰ ইন ইণ্ডিয়া ছ' আমি সকলোৱে জানো ঊনত্ৰিছ আগষ্ট টুৱেণ্টি নাইন্থ আগষ্টত প্ৰতি বছৰে পালন কৰা হয় নেশ্যনেল স্পৰ্টছ ডে' চ' প্ৰশ্নটো সুধিছে যে তলত উল্লেখ কৰা কোনজন খেলুৱৈ বাৰ্থডে' হিচাপত বা জন্মদিন হিচাপে এই নেশ্যনেল স্পৰ্টছ ডে পালন কৰা হয় ছ' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ মেজৰ ধ্যানচান্দ সিং গতিকে ধ্যানচান্দ সিঙৰ জন্মদিন হিচাপে পালন কৰা হয় নেশ্যনেল স্পৰ্টছ ডে' চ' এইখিনিতে আমি আৰু এটা কথা মনত ৰাখিব লাগিব যে ধ্যানচান্দ সিং তেখেত কি খেলৰ লগত জড়িত আছিলে চ' তেখেত হকী প্লেয়াৰ আছিলে এতিয়া কুৱেশ্যন নম্বৰ নাইনলৈকে নেম দ্য কোচ অফ দ্য আৰ্চাৰী হু হেজ অন দ্য লাইফ টাইম কেটেগৰী দ্ৰোণাচাৰ্য এৱাৰ্ড ইন দ্য ৰি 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 ৰিচেণ্টলি এনাউন্স নেশ্যনেল স্পৰ্টছ এৱাৰ্ডছ টুৱেণ্টি টুৱেণ্টি চ' এই প্ৰশ্নটো সুধিছে তলত উল্লেখ কৰা কোনজন আৰ্চাৰী কোচ বা আৰ্চাৰীৰ প্ৰশিক্ষকে লাইফ টাইম কেটেগৰীৰ বাবে দ্ৰোণাচাৰ্য এৱাৰ্ড লাভ কৰিছে নেশ্যনেল স্পৰ্টছ এৱাৰ্ড টুৱেণ্টি টুৱেণ্টিত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি শ্ৰী ধৰ্মেন্দ্ৰ তিৱাৰী গতিকে ধৰ্মেন্দ্ৰ তিৱাৰী তেখেতে লাভ কৰিছিলে আৰ্চাৰী কোচ হিচাপে লাইফ টাইম কেটেগৰী ডোনাচাৰিঅ' এৱাৰ্ড লাভ কৰিছে এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ টেনলৈকে ইন দ্য ৰিচেণ্টলি এনাউন্স নেশ্যনেল স্পৰ্টছ এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি হু অ'ন দ্য অৰ্জুন এৱাৰ্ড ইন বেডমিণ্টন ডিচিপ্লিন চ' প্ৰশ্নটো সুধিছে নেশ্যনেল স্পৰ্টছ এৱাৰ্ড টুৱেণ্টি টুৱেণ্টিত অৰ্জুন এৱাৰ্ড কোনে লাভ কৰিছিলে বেডমিণ্টন ডিচিপ্লিনত বা বেডমিণ্টন কেটেগৰীত চ' ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি এ আৰু বি দুয়োটাই হয় শ্ৰীসতী চিৰাজ ৰংকি ৰেড্ডী আৰু শ্ৰী চিৰাগ চন্দ্ৰশেখৰ চেট্টী গতিকে দুয়োগৰাকী ব্যক্তিয়ে লাভ কৰিছিলে অৰ্জুন এৱাৰ্ড বেডমিণ্টনৰ বাবে এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ ইলেভেনলৈ মিছ এন ঊষা ৰিচেণ্টলি অন দ্য ধ্যানচান এৱাৰ্ড নেশ্যনেল স্পৰ্টছ এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি ফ্ৰম হুইচ অফ দ্য ফলয়িং স্পৰ্টছ চি ইজ এছিয়েটেড চ' ইয়াতে সুধিছে নেশ্যনেল স্পৰ্টছ এৱাৰ্ড টুৱেণ্টি টুৱেণ্টিত ধ্যানচান এৱাৰ্ড লাভ কৰিছিলে এন ঊষা গতিকে এন ঊষা কি খেলৰ লগত জড়িত সেই বিষয়ে ইয়াতে সুধিছে ছ' উত্তৰটো হ'ব অপশ্যন নম্বৰ বি বক্সিং গতিকে এন উষা বক্সিঙৰ লগত ৰিলেটেড হয় বক্সিঙৰ লগত জড়িত হয় আৰু তেখেতে ধ্যানচন এৱাৰ্ড লাভ কৰিছে এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ টুৱেলভলৈকে হু এমং দ্য ফলিং টেনিছ প্লেয়াৰ হেজ অন দ্য ইউ এছ অ'পেন মেন্স টাইটেল টুৱেণ্টি টুৱেণ্টি চ' ৰিচেণ্টলি ইউ এছ অ'পেন মেন্স টাইটেল দিয়া হৈছে গতিকে এই টাইটেল তলত উল্লেখ কৰা কোনগৰাকী টেনিছ প্লেয়াৰে লাভ কৰিছে ছ' ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি ডমিনিক থিয়েম সো ডমিনিক থিয়াম অস্ট্রেলিয়ান এগারি টেনিস প্লেয়ার হয় এস কুয়েশন নম্বর থার্টিনলক হু এমং দ্য ফলোয়িং টেনিস প্লেয়ার্স হেজ অন দ্য ইউএস অপেন ওমেন সিঙ্গেল টাইটেল টুয়েন্টি টুয়েন্টি সো আগর কুয়েশন সুদিলে যে মেন সিঙ্গেল টাইটেল কোনে লাভ যে ওমেন সিঙ্গেল টাইটেল কোনে লাভ করেছিল ইউএস অপেন টেনিসত সো ইয়ার উত্তৰটো হবো অপশন নম্বর এ নাওমি অসাকা সো নাওমি অসাকা প্রফেশনাল টেনিস প্লেয়ার হয় আর জাপানের পুরা রিপ্রেজেন্ট করে এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ ফ'ৰ্টিনলৈকে হু হেজ বিন চিলেক্টেড ফৰ দ্য নেশ্যনেল এৱাৰ্ড টু টিচাৰ্চ টুৱেণ্টি টুৱেণ্টি চ' এই প্ৰশ্নটো সুধিছে যে নেশ্যনেল এৱাৰ্ড টু টিচাৰ্ছ টুৱেণ্টি টুৱেণ্টি বঁটা কোনে লাভ কৰিছিলে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি সুধা পাইনুলি এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ ফিফটিনলৈকে হু ৱাজ ৰিচেণ্টলি প্ৰেজেণ্টেড উইথ দ্য লোকমান্য তিলক নেশ্যনেল জাৰ্ণালিজিম এৱাৰ্ড চ' তলত উল্লেখ কৰা কোনগৰাকী ব্যক্তিয়ে লোকমান্য তিলক নেশ্যনেল জাৰ্ণালিজিম এৱাৰ্ড লাভ কৰিছে উত্তৰ হ'ব অপশ্যন নম্বৰ ডি সঞ্জয় গুপ্তা গতিকে জাগৰণ কাকডৰ এডিটৰ ইন চিভ সঞ্জয় গুপ্তা লাভ কৰিছিল ৰকমণ্য তিলক নেশ্যনেল জাৰ্ণালিজিম এৱাৰ্ড এতিয়া কুৱেশ্যন নম্বৰ ছিক্সটিনলৈকে হু হেজ বিন এৱাৰ্ডেড দ্য গ্ল'বেল হিউমেনিটেৰিয়ান এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি চ' ইয়াতে সুধিছে যে গ্ল'বেল হিউমেনিটেৰিয়ান এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি কোনে লাভ কৰিছিলে উত্তৰ হ'ব অপশ্যন নম্বৰ ডি শচীন আৱাস্তি চ' শচীন আৱাস্তিয়ে পাঁচদিনীয়া এটা দীঘল ক্লিন গংগা এৱাৰনেছ জাৰ্ণি এটা কৰিছিলে গংগা এৱাৰনেছ জাৰ্ণি বুলিও কোৱা হয় ইয়াক গতিকে হৰি হৰিদ্বাৰৰ পৰা বাৰাণসীলৈকে এই জাৰ্ণিটো কৰিছিলে আৰু এই যাত্ৰাটোক কোৱা হৈছে বন্দে গংগা স্বচ্ছতা জনজাগৰণ যাত্ৰা বুলি কোৱা হয় গতিকে ইয়াৰ বাবে তেখেতে লাভ কৰিছিলে গ্লবেল হিউমেনিটেৰিয়ান এৱাৰ্ড এতিয়া হৈছে কুৱেশ্যন নম্বৰ ছেভেনটিনলৈকে হু এমং দ্য ফলয়িং অন দ্য পদ্ম বিভূষণ এৱাৰ্ড ইন দ্য ফিল্ড অৱ পাব্লিক এফেয়াৰ্চ চুৱেটে সুধিছে যে পাব্লিক এফেয়াৰ্চত পদ্ম বিভূষণ এৱাৰ্ড কোনে লাভ কৰিছে চ' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ অৰুণ জেটলী ছ' ইয়াৰ লগতে আপোনালোকে জানিব লাগিব যে আৰু দুগৰাকী ব্যক্তিয়ে পদ্ম বিভূষণ এৱাৰ্ড লাভ কৰিছিলে পাব্লিক এফেয়াৰ্চত ছ' এজন আছিলে জৰ্জ ফাৰ্ণাণ্ডিছ চ' প্ৰথম আছিল তেখেতে পাইছে আৰু আনগৰাকী আছিলে অনিৰুদ্ধ জগন্নাথ গতিকে এই নাম দুটাও আপোনালোকে মনত ৰাখিব এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ এইটিনলৈকে হু এমং দ্য ফলয়িং অন দ্য অ' ডি আই ক্ৰিকেটাৰ অৱ দ্য ইয়াৰ এৱাৰ্ড এট আই চি চি এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি চ' আই চি চি এৱাৰ্ড টুৱেণ্টি টুৱেণ্টিত কোনগৰাকী ব্যক্তিয়ে তলত উল্লেখ কৰা কোনগৰাকী ব্যক্তিয়ে অ'ডি আই ক্ৰিকেটাৰ এৱাৰ্ড লাভ কৰিছে ছ' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ ৰোহিত শৰ্মা এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ নাইনটিনলৈকে হু হেজ অৰ্ণ দ্য অৰ্জুন এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি ফৰ ক্ৰিকেট চ' ক্ৰিকেটৰ বাবে তলত উল্লেখ কৰা কোনগৰাকী খেলুৱৈয়ে অৰ্জুন এৱাৰ্ড লাভ কৰিছিলে ছ' ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি বথ এ এন বি শ্ৰী ইশান্ত শৰ্মা আর মিস দীপ্তি শর্মা গতি ঈশান্ত শর্মা ইন্ডিয়ান মেল ক্রিকেটার হয় আর মিস দীপ্তি শর্মা ফিমেল ক্রিকেটার হয় গতি দুই ব্যক্তিয়ে লাভ করেছিল অর্জুন এওয়ার্ড টুয়েন্টি টুয়েন্টি এটি আই আজির ভিডিওটির শেষরটি প্রশ্ন কুয়েশন নম্বর টুয়েণি লোক হু রিসিভড মিস্টিক কালিঙ্গা লিটারি এওয়ার্ড টুয়েন্ি টুয়েন্টি সো মিস্টিক কালিঙ্গা লিটারি এওয়ার্ড কোনে লাভ করেছিল দু হাজার বিশ বর সো ইয়ার উত্তরটা হবো অপশন নম্বর এ মনোজ দাস ছ' মনোজ দাস এগৰাকী ৰাইটাৰ হয় তেওঁ উৰিয়া আৰু ইংলিছ দুয়োটা লিটাৰেচৰতে তেখেতে লিখা মেলা কৰিছে গতিকে তেখেতে লাভ কৰিছিলে দুহেজাৰ বিছ বৰ্ষৰ বাবে মিষ্টিক কালিংগা লিটাৰেচী এৱাৰ্ড চ' আজিৰ ভিতৰতে আমি দুহেজাৰ বিছ বৰ্ষৰ এৱাৰ্ডৰ লগত ৰিলেটেড বিছটা কুৱেশ্যন আমি আলোচনা কৰিছোঁ গতিকে এনেধৰণৰ কুৱেশ্যনছবিলাক আপোনালোকে চাব আৰু লাষ্ট ছিক্স মান্থ্ছৰ কাৰেণ্ট এফেয়াৰ্ছবিলাক আপোনালোকে চাব আপোনালোকে গুগলত ছাৰ্চ কৰিলে বিভিন্ন ৱেবচাইটত আপোনালোকে কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যনবোৰ আপোনালোকে চাব পাৰিব চ' আজিৰ ভিডিঅ'তে ইমানতে সামৰিছোঁ যদি আপোনালোকে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষলৈ থকা বেল আইকন দি প্ৰেছ কৰিবলৈ একেবাৰে নাপাৰিব আজিলৈ বিদায় লৈছোঁ ধন্যবাদ